আগতে মই যিখিনি কথা কৈছোঁ সেইখিনি কথাটোৰ কোনো চেন্স হেৰি নাই। ইয়াত আমি কৈ আছোঁ যে খচৰাখন হেফাজতলি কৰা হৈছে আৰু তাত কিছু আখুৱা আছে আৰু এই আখুৱাখিনি থকাৰ কাৰণেতো আখুৱা দূৰ কৰাৰ কাৰণে কমিটি কৰিবলগা হৈছে বা আখুৱাবিলাক থকাৰ কাৰণেতো আজি বিভিন্ন ঠাইত প্ৰতিক্ৰিয়া হৈছে। গতিকে আখুৱাখিনি নিয়াৰিকৈ যদি মানে সংশোধনী হয় তেতিয়াহ'লে নিশ্চয় গ্ৰহণযোগ্য হ'ব। কিন্তু আমিতো সমষ্টি পুনৰ নিৰ্ধাৰণটো আমাৰ দলৰ ফালৰ পৰা আমি তাক মানে গ্ৰহণ কৰিছোঁ বা আমাৰ তাৰ বিৰোধ নাই। সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত আমাৰ বিৰোধ নাই, আগতেও আমি কৈছোঁ। কিন্তু খচৰাখন যিখন যিধৰণে কৰা হৈছে তাতহে আমাৰ আখুৱা আছে। নাই নাই নাই, সেইটো ধৰণৰ কথা নহয়। এইটো ইয়াত জেনুইনলি যিবিলাক কথা জেনুইন যিবিলাক হেৰি কথা আছে ইয়াত যিবিলাক জেনুইন মানে আখুৱা আছে সেইবিলাক আমি আমাৰ দলৰ পৰা যিহেতু দায়িত্ব দিছে সেইখিনি আমি পৰীক্ষা কৰি আছোঁ আৰু পৰীক্ষা কৰা শেষ হোৱাৰ পিছতহে আমি কি ৰিকমেণ্ড কৰোঁ সেইটো কৰিব পৰা যাব। ড্ৰাফ্টখনত যিখন খচৰাখন প্ৰকাশ হৈছে তাত সন্তুষ্টি নোহোৱাৰ কাৰণে সকলো সন্তুষ্টি নোহোৱাৰ কাৰণে প্ৰতিক্ৰিয়া হৈ আছে। এইটো বুজনী বৈঠক কেনেকৈ হ'ল? এইটোতো আমি আখুৱাবিলাক মাৰিবৰ কাৰণে আখুৱাবিলাক দূৰ কৰাৰ কাৰণে আমাৰ কিছু দুই এটা সমস্যা তেনেদৰে কিছু আখুৱাক আমি দেখা পাইছোঁ যে সেই আখুৱাসমূহ আমি নিৰ্ধাৰণ কৰি বা বাছনি কৰি আমি কিবা ইলেকশ্যন কমিশ্যন আমাৰ ফালৰ পৰা পৰামৰ্শ দিব পৰা যায় নেকি সেই বিষয়ে আমি আলোচনা কৰিছোঁ। এতিয়ালৈকে আমাৰ তেনেধৰণে তাৰমানে সিদ্ধান্ত আমাৰ সম্পূৰ্ণ হোৱা নাই, আমি আলোচনা চলি আছে। আমি ভাবিছোঁ যে আজিৰ ভিতৰত আমি আমাৰ সিদ্ধান্তখিনি হ'ব আৰু আমি অহা 11 তাৰিখৰ আগতে আমাৰ যিখিনি ক'বলগীয়া আছে এই খচৰা খনৰ লৈ সেইখিনি আমি ইলেকশ্যন কমিশ্যনক আমি জনাম। আমগুৰি সমষ্টি নোহোৱা হোৱা নাই, ছয়গাঁও সমষ্টিও নোহোৱা হোৱা নাই, কিন্তু ঘটনাটো হৈছে কি যে কিছুমান তাৰমানে ডিষ্ট্ৰিক্টত জনসংখ্যা অনুপাতে সমষ্টিবিলাক হৈছে আৰু জনসংখ্যা অনুপাতে সমষ্টি হোৱা কাৰণেই এতিয়া আপোনালোকে চাব শিৱসাগৰ জিলাত আগতে সমষ্টি কেইটা আছিল, আজিৰ দিনটোত কেইটা হৈছে? আগতে 4টা আছিল, এতিয়া 3টা হৈছে। গতিকে 3টা হোৱাৰ কাৰণে তাৰমানে আমগুৰি সমষ্টিটোৰ কিছু অংশ নাজিৰাত গৈছে, কিছু অংশ ডিমৌত গৈছে, কিছু অংশ শিৱসাগৰত গৈছে। কিন্তু এইটো নুবুজায় যে তাৰমানে আমগুৰি সমষ্টিটো তাৰমানে আমগুৰি সমষ্টিৰ ভোটাৰ ৰাইজ তাৰমানে এই ডিলিমিটেশ্যনত নাই বা আমগুৰি সমষ্টিৰ কোনোবা এখন গাঁও এই ডিলিমিটেশ্যনত অন্তৰ্ভুক্ত হোৱা নাই এই কথাটো নুবুজায়। মাত্ৰ তাৰমানে পপুলেশ্যনৰ ভিত্তিত যিহেতু এই ডিলিমিটেশ্যনটো হৈছে গতিকে তাৰ কাৰণেই শিৱসাগৰৰ জনসংখ্যাৰ মতে তাৰমানে তাত 3টা সমষ্টি হ'ব লাগে, যিহেতু পূৰ্বতে 4টা আছিল এইবাৰ 3টা হৈছে, 3টা হোৱাৰ কাৰণে তেনেধৰণে সমষ্টিবিলাক নিৰ্ধাৰণ হৈছে। বাছ প্ৰতিবাদটো হ'ব, ডেফিনেটলি কিছুমান কথা প্ৰতিবাদ হৈছে, কিন্তু আমি সেইবিলাক কথাকে চালি জাৰি চাইছোঁ। আমি তাৰ ৰিপ্লাই আমি ডেফিনেটলি আমি কিবা এটা সিদ্ধান্ত ল'ম, সিদ্ধান্ত লৈ আমি ইলেকশ্যন কমিশ্যনক জনাম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমর দৌড়।